Iya, mandala to. Sao bolo? I can get away with it. No, cause I'm feeling so. Hi fans, welcome back my channel AK Vlogs. Aok aji mo goi asu Arunachal Pradesh for Arunachal Pradesh for Mandala Topot goi asu jehetu Mandala Topot jam Mandala Top apnalok dekham Mandala Top kenekwa ki hoy apnalok ekon buji pabo. Aok sai thakok AK Vlogs aji mo dekhabole chesta kori asu apnalok Arunachal Pradesh for Mandala Top. Mandala Top kenek ki hoy sai lao aok agole agbo video tu. Hey bondhu okol finally ahi moi mandala top pai golu eya dekhise mandala top ki dhuniya hawa ki dhuniya poribesh ki moja lagise hoy bondhu okol apnuke sai ase AK Vlogs eya dekhise 108 mane mandir 108 ta mandir ase ahok sao কি সুন্দর লাগিছে নহয়নে বাৰু সকসুন এটো অরিজিনালি একচুয়ালি টিবেটৰ হয় চাইনাৰ হয় এই ফ্লেগ লগাই আছে ফ্লেগত এটা লিখা আছে কি ভাষাটো আছে লিখি পঢ়িব নোৱাৰো এটো বেলেগ ল্যাঙ্গুৱেজত লিখা আছে যেহেতু এটো অকল আমাৰ নৰ্থ ইষ্ট অৰুণাচলতে পোৱা যায় এটো বুদ্ধ ধৰ্মৰ লোকসকলে মানে ইয়া দেখিছে কি লিখা আছে ধৰিব নোৱাৰে ইয়া ভগৱানৰ কিবা মন্ত্ৰ লিখা আছে বতাহত যিমান উৰিব কিমান ভাল বুলি কোৱা শুনা পাওঁ হয় বন্ধু অকল ইয়া দেখা পাইছে আপোনকে মেইন গেট আহি পাইছো 108 মানের ইয়া মেইন গেট সাউক ভিতরে যাও বলক ভিতর সাইড ভিতর গই সাই থাকক ইয়া স্পন্সরড কৰিছে কোন জনে ইয়া দেখিছে স্পন্সর তলত লাগা আছে নেম প্লেট বলক ভালকে চাইলো আপোনকে চাই আছে একে ব্লগ চাই থাকিব ভিডিওটো শেষলৈকে মই কিমানখিনি পাৰো আপোনাক ভালকে দেখাবলৈ চেষ্টা কৰি আছো হয় বন্ধু অকল 108 মানে মই এটো বুদ্ধ মন্দিৰ বুলি কৈ দিছো কিন্তু অরিজিনালি নামটো ময়ো না জানো মই যদি কোনোবা অরুণাচলী ফ্ৰেণ্ডে চাই আছে নিশ্চয় কমেন্ট কৰি জনাবচোন কি বুলি কয় এইটো যে দেখিছে এটো এটা ষ্টেজ হয় ইয়াতে সাগে কালচাৰেল প্ৰগ্ৰাম হয় বুদ্ধদেৱৰ ওপৰত ছবি আঁকা আছে ফটো লগা আছে চাওক অকল ভালদৰে দেখাই আছো আপোনাক চাই থাকিব একে ব্লগ আহক আগলৈ আগবাঢ়ি গৈ থাকোঁ এতিয়াও যদি ভিডিঅ'টো লাইক কৰা নাই লাইক কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এতিয়া চাওক আপোনালোকৰ চকুৰ আগতে মই মেঘৰ মাজত নোহোৱা হৈ যাম ব্লগ মই মেঘৰ মাজত নোহোৱা হৈ যাম আপোনালোকে চাই থাকিব একে ব্লগছ এই গৈ আছোঁ দেখা পাইছেনে মোক বন্ধুসকল মই দূৰত আহি গ'লোঁ কেমেৰাৰ পৰা 15-20 মিটাৰমান আহিছোঁ এতিয়া চাওক 20 মিটাৰত মোক দেখা নোপোৱা হৈ গ'ল মই মেঘৰ মাজত লুকাই গ'লোঁ দেখিছে ইয়াতে কিমান ঠাণ্ডা আৰু কিমান মেঘ আছে ভাবি চাওক চাই আছে আপোনালোকে একে ব্লগ ভিডিঅ'টো ভাল লাগিছে যদি লাইক কৰি দিব লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ব্লগ আৰু চাই থাকিব একে ব্লগ দেখিছে কিমান যে সুন্দৰ কি ঠাণ্ডা ঠাণ্ডা হাৱা আহা ঠাণ্ডা বহুত দেখিছে কেনেকুৱা হৈছে অৱস্থা দেখিছে বন্ধুসকল আপোনালোকে যদি আহিছে আহে আহিব বহুত সুন্দৰ জেগা বহুত ধুনীয়া জেগা বহুত ভাল লাগিব আপোনালোকে চাই লওক এয়া আহিব বিচাৰিলে মই জনাই দিছোঁ আপোনালোকে দিৰাং আহিব লাগিব দিৰাঙৰ পৰা আপাৰ দিৰাঙত এয়া মণ্ডলা টপ আছে মণ্ডলা টপ আছে মণ্ডলা টপটো বহুত ফেমাছ হৈছে এতিয়া লাহে লাহে সকলোৱে হয়তো নাজানে চাগে এতিয়া বহুতখিনি ফেমাছ হৈ আহিছে ইয়াতে আহিলেই বুজি পাব বা আহিলেই গম পাই যাব এয়া চাই আছে আপোনালোকে মণ্ডলা টপ 108টা মনেষ্টি 108টা বুদ্ধদেৱৰ মানে মন্দিৰ যিহেতু বুদ্ধদেৱৰ মন্দিৰ আহক ভালকৈ চাই লওক 108টাটো ইমান সহজতে নহয় বহুত বিশাল এৰিয়া হয় বহুত ডাঙৰ এৰিয়া গোটেইটো ৰাউণ্ড মাৰিলে ভাগ লাগি যায় বন্ধুসকল ভাগ লাগি গৈছে অলৰেডি বহুতখিনি আহক মই এতিয়া আপোনালোকক ইয়াৰে ডিটেইলছটো দি আছোঁ কেনি আহে আপোনালোকে গুৱাহাটীৰ পৰা আহিলে তেজপুৰ হৈ ভালুকপুং হৈ বমদিলা হৈ আপোনালোকে দিৰাং পাই যাব দিৰাঙত এৰাতি ষ্টে কৰি নেক্সট দিনা চাব পাৰিব বন্ধুসকল এইয়া চাওক 108 মানে
এট মণ্ডলা টপ দেখা পাইছে আপোনকে সাই আছে আপোনকে একে ব্লগস ভিডিওটো লাইক কৰিব না পাহৰিব আৰু লগতে চেনেলটো সাবস্ক্রাইব কৰি দিব বন্ধুসকল আৰু এটা কথা কওঁ যেহেতু ভগৱানৰ জায়গা সেকাৰণে মই ইয়াতে গামুছাখন লগাইছো বন্ধু অকল এখিনতে মই আৰু এটা কথা কওঁ আপোনকে যেতিয়া নাহক কিয় লগত জেকেট শল সোয়েটার লৈ আহিব কিয়নো ইয়াতে বহুত ঠাণ্ডা মই দৌৰি দৌৰি ভিডিও বনোৱা কাৰণে মই অলপ গৰম উঠি গৈছে গাটো আহকচোন আগলে যাওঁ যেতো ভাগৰ লাগিছে বন্ধু অকল বহুত ভাগৰ লাগি গৈছে এখানে আহি ৰখিছো কিন্তু ঠাণ্ডা বহুত বিহত ঠাণ্ডা বহুত ঠাণ্ডা থাকিব নোৱাৰো জেকেটটো খুলিয়ে দিছো এইমাত্ৰ আহক ভিডিওটো ভাল লাগিলে যদি লাইক কৰিব শেয়াৰ কৰিব কমেন্ট কৰিব লগতে আৰু মতামত জনাব আপোনালোকৰ আজিলৈ ইমানতে এৰিছো আৰু এটা নতুন ভিডিঅ লৈ আকৌ অতি সোনকালে আপোনালোকৰ মাজলৈ আহি আছো টেক কেয়াৰ বাই বাই